স্মার্টফোন বিলাক দিনক দিনে ইমানে স্মার্ট হয়ে গৈ আছে যে ইমান বেছি স্মার্ট হয়ে গৈছে যে দুদিন পিছত মানে কেইদিনমান পিছতে আপোনালোকে নতুন যদি ফোন কিনে তেনেহলে সেই ফোনত আপোনালোকৰ কেমেৰা নাথাকিব মানে এই যেটো কেমেৰা থাকে ইয়াতে যেটো কেমেৰা আছে বা কিছুমানৰ এনেকুৱা স্ক্ৰীন থাকে ইয়াতে কেমেৰা থাকে য'ত আপোনালোকৰ কেমেৰা থাকে সেই কেমেৰা বিলাক তাতে নাথাকিব তাৰ হলনি কেমেৰা বিলাক স্ক্ৰীনৰ ভিতৰত থাকিব মানে আপোনালোকৰ নটছ নাথাকিব কেমেৰা বাহিৰত আপোনালোকে দেখা নাপাব স্ক্ৰীনৰ ভিতৰতে কেমেৰাটো ফিট কৰি ৰাখব আৰু এই কেমেৰাটো স্ক্ৰীনৰ ভিতৰৰ পৰা আপোনালোকৰ ফটো বিলাক কেপচাৰ কৰিব এটা হয়তো ফিংগাৰপ্ৰিন্ট সেন্সৰ কথা গম পাই কিছুমান ফিংগাৰপ্ৰিন্ট সেন্সৰ কিছুমান মোবাইলৰ স্ক্ৰীনৰ থাকে মানে স্ক্ৰীনৰ এইখিনি যিখিনি স্ক্ৰীন থাকে স্ক্ৰীনৰ এইখিনি মানে টাচ কৰি দিলে কি হয় যে আমাৰ ফিংগাৰপ্ৰিন্ট সেন্সৰটো কাম কৰে ঠিক তেনেদৰে যেনেদৰে ফিংগাৰপ্ৰিন্ট সেন্সৰটো স্ক্ৰীনৰ ভিতৰত থাকি হলেও কাম কৰিব পাৰে ঠিক তেনেদৰে মোবাইলৰ কেমেৰাটোও ঠিক তেনেকৈ স্ক্ৰীনৰ ভিতৰত থাকিয়ে কাম কৰে এতিয়া বহুতে হয়তো ভাবি আছে যে এনেকৈ যদি কেমেৰাটো দিয়া যায় তেনেহলে কেমেৰাটোৰ কোৱালিটি বেয়া হ'ব নেকি ফটোৰ কোৱালিটি বেয়া হ'ব নেকি ডোন্ট ওয়াৰি কেমেৰাৰ কোৱালিটি হিমান বেয়া নহব হয়তো প্ৰথম ষ্টাৰ্টিংতে অলপ ইফেক্ট কৰিব পাৰে কাৰণ গ্লাছখনৰ যেটো ট্ৰান্সপাৰেন্সি হেইটো যদি 0 পৰা 0 ট্ৰান্সপাৰেন্সি 100% হৈ যায় তেনেহলে হয়তো কোন ধৰণৰ ফটোৰ কোৱালিটিৰ ওপৰত ইফেক্ট নপৰিব কিন্তু আপোনালোকে সাজু হৈ যাওক কাৰণ এনেকুৱা ধৰণৰ ফোন আহি আছে কৈ আছো আপোনালোকক তেওঁলোকৰ এটা ভিডিঅ' লঞ্চ কৰিলে যিটো ভিডিঅ'ত তেওঁলোকে এনেকুৱা ধৰণৰ স্ক্ৰীনৰ ভিতৰত থকা কেমেৰাৰ বিষয়ে দেখাই দিলে কিন্তু ওপৰ পিছৰতে তাতে বহুত বেছি আপগ্ৰেডেড সেম তেনেকুৱা স্ক্ৰীনৰ ভিতৰত থকা কেমেৰাৰ ভিডিঅ' এটা লঞ্চ কৰি দিলে আপোনালোকৰ Xiaomi অৰ্থাৎ Redmi কোম্পানীয়ে এই Xiaomi কোম্পানীৰ এই মোবাইলটো যেতিয়া মাৰ্কেটত আহিব বা এনেকুৱা ধৰণৰ যিবিলাক কোম্পানী বিলাকে এই যেটো নতুন টেকনলজি স্ক্ৰীনৰ ভিতৰত থকা কেমেৰাটো যেতিয়া ইউজ কৰিব তেতিয়া আপোনালোকে ভাবিছা আপোনালোকৰ মোবাইলটো কিমান কুল লাগা হ'ব মজা লাগিব না মোবাইলটো সো আপোনালোকক যিসকলে ভাবি আছে যে এনেকুৱা ধৰণৰ মোবাইল কেতিয়া হ'ব তো বেছি দিন ওয়েট কৰিব নালাগে আপোনালোকে অতি কম সময়ৰ ভিতৰতে আপোনালোকৰ মাৰ্কেটলৈ মানে আমাৰ মাৰ্কেটলৈ মানে আমাৰ দুনিয়াখনত আহি আছে স্ক্ৰীনৰ ভিতৰত থকা কেমেৰা সো আপোনালোকে এই খবৰটো যদি গম পোৱা নাছিল আজি গম পালে লগতে আমাৰ অসমীয়া টেকনিক্যাল চেনেলটো আপোনালোকে এতিয়া যদি ভিজিট কৰি আছে যদি কিন্তু আপোনালোকে সাবস্ক্ৰাইব কৰা নাই অৰ্থাৎ লাল বটনটো দবাই দিয়া নাই হলে টামকে দবাই দিব ঘণ্টাটো বজাই দিব আৰু আপোনালোকক কওঁ নেক্সট ভিডিঅ'ত আমি কথা পাতিম আপোনালোকৰ মোবাইলত বেক কভাৰ যদি লগাই তেতিয়াহলে আপোনালোকে ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে কেনেকৈ নেক্সট ভিডিঅ'ত চাব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব দা প্লিজ হাতত দছু হাতজোৰ কৰছো প্লিজ কৰিব আৰু ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব আজি ইমানখিনি যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেন্ট শ্বেয়াৰ এণ্ড সাবস্ক্ৰাইব টাটা বাই বাই মুম্বাই জয় আই অসম